হেল্ল' ফ্ৰেণ্ডছ, নিতুল গগৈ চেনেলটোত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আকৌ এটা টেগৰ মাউচ লৈ আহে, যোনটো 7D মাউচ, 7টা বুটাম আছে মাউচটোত, গেমিং মাউচ হয়, লগতে মাউচ পেড ফ্ৰী, খুব ধুনীয়া কালাৰফুল চেঞ্জিং মাউচ হয়। এই মাউচটো কি হয়নো ইয়াক ভালদৰে চাওঁ হওক, আজি কেনেকুৱা কি আৰু কেনেকৈ কি ধৰণে কালাৰ চেঞ্জিং হয় ভালধৰণে চাওঁ হওক। ফ্ৰেণ্ডছ, আমি আনবক্সিং কৰোঁ আহক। এইটো কি 7D মাউচ, আপোনাৰ চাওক, আপোনাৰ খুলিব, পেকেটটো বহুত দীঘলীয়া হয়, কাৰণ দীঘলীয়া হোৱাৰ কাৰণ এটা, ইয়াত মাউচ পেডখন যিখন দিছে, মাউচ পেডখন ইয়াৰ পৰা ইয়ালৈকে, এখন ডাঙৰ গেমিং মাউচ পেড হয়, এখন লগতে দিয়া হৈছে কাৰণে পেকেটটো ডাঙৰ হৈছে। আৰু মাউচটো যথেষ্ট ডাঙৰে হয় আনবোৰ জেনেৰেল মাউচতকৈ, এইটো গেমিং মাউচ, যিহেতু এইটো গেমিং মাউচ, সেইকাৰণে অলপ চাইজটো ডাঙৰ। ছাইডতে থওঁ এখন। ফ্ৰেণ্ডছ চাওক, মাউচ পেডখন কিমান ধুনীয়া আৰু কিমান ডাঙৰ মাউচ পেড, আৰু বহুত কোমল মাউচ পেড হয়, ওপৰত একদম চিল্কি কাপোৰ লগাই দিয়া হৈছে, আৰু নাম টেগ ফুল ৰেঞ্জ অফ লেপটপ এণ্ড ডেস্কটপ এচেছৰিজ। আচলতে টেগ কোম্পানীটোৱে আপোনাৰ লেপটপ আৰু ডেস্কটপৰ ফুল এচেছৰিজ বনায়, এচেছৰিজ বহুতখিনি ইয়াৰ এচেছৰিজ আছে, যেনে গেম পেড, মাউচ, কীবৰ্ড, লেপটপৰ কীবৰ্ড আৰু বহুতখিনি বনায়, মই ইয়াৰ ৰিভিউ কৰি যাম। প্ৰ' গেমাৰ, গেমিঙৰ কাৰণে এখন বহুত ভাল হ'ব, মাউচ পেড ইউজ কৰিব পাৰিবলৈ ইউজ কৰিব পাৰিব। আৰু এইটো হৈ গ'ল, চাওকচোন মাউচটো কিমান ডাঙৰ মাউচ, এইটোতো মই কওঁ যে এইটো সৰু ল'ৰা হাতত নাথাকিবই নি, ইমান ডাঙৰ মাউচ, সঁচাকৈ গেমিং মাউচ যেন লাগিছে। এইটো আপোনাৰ DPI, ইয়াত 2400 DPI লৈকে আছে, আপুনি DPI হৈছে মাউচটো স্পীড কিমান, কি অলপ লৰচৰ কৰিলে কিমান স্পীডত লৰচৰ হ'ব, সেইটো আচলতে কাৰ্চাৰডাল কিমান স্পীডত লৰ, সেইটো DPI ছেটিং কৰে, DPIটো ছেট কৰিলে হয়। ইয়াততো লিখা আছে পেকেটত, কিন্তু বেলেগে লিখা আছে 24 লিখা আছিলে, ইয়াত 3200 DPIলৈকে চেঞ্জ কৰিব পাৰিব বুলি লিখা আছে। আৰু ইয়াত আপোনাৰ এইটো কেবুলডালো বৰ ধুনীয়া, কাৰণ কেলে ইয়াত নাইলন ৰছীৰ কাপোৰেৰে মেৰিয়াই থোৱা থাকে, সেইটো কাৰণে ভাল। আহক মই আৰু অলপ জুম কৰি এইটো বস্তু দেখাওঁ একদম ওচৰৰ পৰা, কেনেকুৱা লাগে আপোনালোকে ধুনীয়াকৈ গম পাব। ফ্ৰেণ্ডছ, আৰু অলপ মই জুম কৰি ল'লোঁ এতিয়া, চাওক কি ধুনীয়া মাউচটো, মাউচটো সঁচাকৈয়ে ডাঙৰ মাউচ, ক্লিক ৰাইট ক্লিক আৰু এইটোতো আপোনাৰ কি হয় চাওঁ, একো নাই, ইয়াত এইপিনেও এটা ক্লিক, এইপিনেও ক্লিক বুটন, এইটো আছে, এইটো ছাইডে নাই, মাউচটো সঁচাকৈয়ে বহুত ডাঙৰ। বেলেগ মই বেলেগ লজিটেক মাউচটো দেখিছোঁ, ইয়াত যোনটো এইটো পিছল খাবৰ কাৰণে এডোখৰ পিছল বস্তু লগাই দিয়ে, ৰাবাৰ নহয়, ইয়াত অলপ টাইট বস্তু লগায় যাতে পিছলটো ধুনীয়াকৈ খাবলৈ, ইয়াত সঁচাকৈ বৰ চকলে চকলকৈ আছে, ডাঙৰ ডাঙৰকৈ লগাই থোৱা আছে যাতে ধুনীয়াকৈ আপোনাৰ মাউচটো লৰচৰ কৰিব পাৰে। কেবুলডালো দেখিছে, কেবুলডালো এটা বহুত ধুনীয়া কোৱালিটিৰ কেবুল, USB-ডাল দেখিছে, ধুনীয়াকৈ এইটো দিয়া হৈছে ডাঙৰ এডাপ্টাৰৰ নিচিনাকৈ, ইয়াত এটা সৰু এডাপ্টাৰ আছে, আৰু কেবুলডাল বহুত ধুনীয়া কেবুল, আৰু কেবুলডাল একচুৱেলি দীঘল, বহুত দীঘল কেবুল, আৰু মাউচটো ইয়াত 1, 2, 3, 4, 5, 6, 7 বটন থকা মাউচ হয়, খুব ভাল পাব আপোনালোকে চলাই। আৰু এইটো কালাৰ চেঞ্জিং হয়, কালাৰ চেঞ্জিং আপোনাৰ ইয়াত যিকেইটা লাইট আছে, এবাৰ ৰঙা হ'ব, এটা বগা হ'ব, ধৰণে বিভিন্ন ধৰণৰ লাইট আপুনি চেঞ্জিং হৈ হৈ গৈ থাকিব। আৰু এইখনৰ কথা, এইখনো আপুনি চাব, আপোনালোকে আচলতে যেতিয়া কিনিব এইটো দোকানলৈ গৈ চালে হয়, যোনে অনলাইনত কিনে তেওঁৰ কথা বেলেগ, যোনে অফলাইনত কিনিব বিচাৰে তেওঁ দোকানলৈ গৈ এখন চাই ল'ব, কি ধুনীয়া মাউচ পেড ইয়াৰ ওপৰত ৰাখি ধুনীয়াকৈ, আপুনি ধৰক এতিয়া পাবজি খেলোঁতে শ্বুটিং গেম হয়, কিমান মাউচটোৰ ওপৰত বহুত ডিপেণ্ড কৰে স্পীডত আপুনি টাৰ্গেট ল'বৰ কাৰণে। আৰু আপোনাৰ এই মাউচটোৰ দাম বৰ বিশেষ বেছিও দাম নহয়, আনবোৰ লজিটেক কোম্পানী 4-5 হাজাৰ টকা হয়, যদিও এইবোৰ কোম্পানীৰ টেক কোম্পানীৰ আপুনি 1,1200 টকাতে মাউচবোৰ পাব, গেমিং মাউচ, কিন্তু লজিটেকৰ নিচিনা পাৰফৰ্মেঞ্চ দিব নোৱাৰিলেও, কিন্তু ই বহুত বেয়াও নহয়, আপোনাৰ কাম চলি যাব, ধুনীয়াকৈ কাম চলিব, কাৰণ কেলৈ 5-6 হাজাৰ টকা এটা মাউচত খৰচ কৰাটো মই ভাবোঁ বৰ ভাল কথা নহয়, কম টকাতে যদি ইমান ধুনীয়া ষ্টাইলিছ মাউচ পোৱা যায় আৰু ধুনীয়াই কাম কৰে, কাৰণে আমি এইবোৰ লওঁ বেয়া নহয়। আৰু ফ্ৰেণ্ডছ, আজিলৈ ইমানটোৱে, টেগৰ আৰু যিমানকেইটা মই গেমিং মাউচ আছে গোটেইকেইটা মই আপোনাক ৰিভিউ কৰিম, আনবক্সিং কৰিম, আৰু সেইকাৰণে মোৰ ভিডিঅ' মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকৰ একাউণ্টত সোনকালে পাইগৈ।